হেল্ল' ফ্ৰেণ্ডছ আপোনালোকক জনবলবাই সুখী হৈছোঁ যে ইছ্ৰম কাৰ্ডৰ এখন নতুন আপডেট আহি গৈছে যদি আপোনালোকে ইশ্ৰম কাৰ্ডৰ এইখন আপডেট নকৰে তেনেক্ষেত্ৰত আপোনালোকে কোনো ধৰণৰ সুবিধা লাভ কৰিব নোৱাৰিব ছ' বন্ধুসকল এইখন আপডেট কি আপোনালোকে অলৰেডি থামলোড দেখাই পেলাই চ' তেনেক্ষেত্ৰত আহক আমি জানি লওঁ আপোনালোকে ইশ্ৰম কাৰ্ডৰ ই কো আই চিখন কেনেকৈ কৰি দিব চ' বন্ধুসকল তাৰ কাৰণে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ প্ৰথমতে অ'পেন কৰিব লাগিব অ'পেন কৰাৰ পিছত জাষ্ট আপোনালোকে চাৰ্চ কৰি দিব ইশ্ৰম কাৰ্ড অনলাইন ৰেজিষ্ট্ৰেশ্যন চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব জাষ্ট আপোনালোকে ইয়াতে চাব ইজ ফ্ৰম হোম জাষ্ট আপোনালোকে ইজ ফ্ৰম হোমত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত আৰু এখন নতুন পেজ অভিনি যাব জাষ্ট ইয়াতে আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং ল'ব কিয়নো এইখন সকলোৱে এইখন আপডেট কৰি আছে আপোনালোকৰ অলপ অসুবিধা হ'ব পাৰে চ' আপোনালোকে অতি সোনকালে কৰি দিব নহ'লে পিছো আকৌ ছাৰ্ভাৰৰ প্ৰব্লেম হ'ব পাৰে চ' জাষ্ট আপোনালোকে স্কুল ল'ন কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব আপডেট জাষ্ট আপোনালোকে আপডেটত ক্লিক কৰি ল'ব চ' আপডেটত ক্লিক কৰাৰ আগতে প্ৰথমতে এইখন পেজ আপোনালোকে ডেক্সটপ চাইডত কৰি দিব ডেক্সপ চাইডত কৰাৰ কাৰণে থ্ৰি ডট জাষ্ট থ্ৰিডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চাব ইয়াতে ডেক্সটপ চাইডত জাষ্ট ডেক্টপ চাইটত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইখন পেজ ডেক্টপ মাৰ্ডত অলৰেডি এনেকুৱা ধৰণৰ আহি যাব জাষ্ট এতিয়া আপোনালোকে চাব ইয়াতে আপডেট জাষ্ট আপোনালোকে আপডেটত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত আৰু এখন নতুন পেজ অ'পেন হৈ যাব চ' ফ্ৰেণ্ড যদি আপোনালোকে ঈশ্ৰম কাৰ্ডখন বনোৱা নাই তেনেক্ষেত্ৰত আঁখুলি অতি সোনকালে বনাই ল'ব যদি নবনায় তেনেক্ষেত্ৰত আপোনালোকৰ বহুতো সুবিধা লাভ কৰিব নোৱাৰিব ছ' ইয়াতে অলপ সময় ৱেইট কৰিব চাব ইয়াতে ছাৰ্ভাৰ বহুত প্ৰব্লেম দি আছে আপোনালোকে অতি সোনকালে এইখন লিংক কৰি ল'ব ছ' ফ্ৰেণ্ডছ ভিডিঅ'খন ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি থাকে তেনেক্ষেত্ৰত মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেলাইকেনখন ক্লিক কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহিম ছ' বিয়াৰ্ছ তেনেক্ষেত্ৰত আহক এতিয়া আমি মূল কথালৈ আলোচনা কৰোঁ ছ' তাৰপিছত চাব আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেচ হোৱাৰ পিছত জাষ্ট আপোনালোকে চাব ইয়াতে থ্ৰী লাইন আপোনালোকে ইয়াতে থ্ৰী লাইনত ক্লিক কৰি দিব থ্ৰিলাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ বগীট অপশ্যন চাব ইয়াতে আপোনালোকে দেখাব প্ৰথমতে হোম ডাছবৰ্ড অলৰেডি ৰেজিষ্টাৰ্ড ষ্ট্ৰেট লগ ইন চি এছ চি লকাৰ জাষ্ট আপোনালোকে প্ৰথমতে চাব ইয়াতে অলৰেডি ৰেজিষ্ট্ৰাৰ্ড আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াতে তলত চাব আপোনালোকে ইয়াতে দেখাব আপডেট ই কেউ আই চি জাষ্ট আপোনালোকে আপডেট ই কে আই চিত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ পেজ আহি যাব প্ৰথমতে আপোনালোকে চাব ইয়াতে আধাৰ লিংকিড মোবাইল নাম্বাৰ ইজ পাৰফেক্টেড আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত যিখন মোবাইল নাম্বাৰ লিংক আছে প্ৰথমতে আপোনালোকৰ এইখন টাইপ কৰি দিব লাগিব চ' চাব এইখন ইণ্টাৰভিউ দিয়াৰ পিছত ইয়াতে চাব এইখন কেপেটছা আপোনালোকে ইয়াতে কেপেটছাখন ফিল কৰি দিব ৱেইট কৰিব মই ইয়াতে মোৰ কেপেটছাখন ভালদৰে ফিল কৰি আছোঁ আপোনালোকে ভালদৰে ফিল কৰি ল'ব ফিল কৰাৰ পিছত জাষ্ট আপোনালোকে ইয়াতে স্কুল ডাউন কৰিব স্কুল ডাউন কৰাৰ পিছত ইয়াত চব চেণ্ট টু টিভি চেণ্ট টু টিভিত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফোনতে এখন অ' টি পি আহি যাব জাষ্ট আপোনালোকে অ' টি পিখন ইয়াতে ফিল কৰি দিব ইয়াতে ৱেইট কৰিব আপোনালোকৰ ছাৰ্ভাৰৰ প্ৰব্লেম হ'ব পাৰে চ' বহুতো মানুহে এইখন কৰি আছে চ' আপোনালোকে অতি সোনকালে কৰি ল'ব ৱেইট কৰিব মোৰ এতিয়ালৈকে অ' টি পিখন অহা নাই ছ' ফ্ৰেণ্ড চাব পাৰিছে মোৰ অ' টি পিখন অলৰেডি আহি গৈছে এতিয়া মই জাষ্ট ইয়াতে ইণ্টাৰ কৰি দিম ৱেইট কৰিব এইট ছেভেন টু জিৰ' টু জিৰ' ৱেইট কৰিব মই ইণ্টাৰ কৰি আছোঁ এইট ছেভেন টু জিৰ' টু জিৰ' জাষ্ট ইণ্টাৰ কৰি দিয়াৰ পিছত সব ইয়াতে ছাবমিট আপোনালোকে ছাবমিটত ক্লিক কৰি দিব ছাৰমিট ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ আধাৰ নম্বৰখন ইণ্টাৰ কৰিবলৈ গ'ব প্ৰথমতে আপোনালোকে ইয়াতে আধাৰ নম্বৰখন ইণ্টাৰ কৰি দিব ৱেইট কৰিব মই মোৰ আধাৰ নম্বৰখন ইয়াতে ইণ্টাৰ কৰি দি আছোঁ ছ'ভাৰব ইয়াতে মোৰ আধাৰ নম্বৰখন ইণ্টাৰ কৰি দিছোঁ দিয়াৰ পিছত ইয়াতে চাব আপোনালোকৰ ওচৰত তিনিটা অপশ্যন আহি যাব ইয়াতে ফিংগাৰ আই আৰ আই এছ তাৰপিছত ইয়াত চাব অ' টি পি জাষ্ট আপোনালোকে অ' টি পিখন চিলেক্ট কৰি ৰাখিব ৰখাৰ পিছত জাষ্ট ইয়াতে চাব আপোনালোকে কেপেটছা জাষ্ট আপোনালোকে কেপেটছাখন ইয়াতে এণ্টাৰ কৰি দিব ৱেইট কৰিব মোৰ কেপেটছাখন মই ইয়াতে প্ৰথমতে এণ্টাৰ কৰি আছোঁ ৱাই চিক্স টি এফ এল ভি জাষ্ট আপোনালোকে এণ্টাৰ কৰি দিয়াৰ পিছত ইয়াত চাব চাৰ্টমেট আপোনালোকে ডাইৰেক্ট চাৰ্টমেটত ক্লিক কৰি দিব ছাৰমিটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে হ'ব প্লিজ ৱেইট চ' ইয়াতে আপোনালোকৰ এখন আধাৰ ভেৰিফিকেশ্যনৰ এখন অ' টি পি আহি যাব জাষ্ট আপোনালোকে ইয়াতে আধাৰ ভেৰিফিকেশ্যন অ' টি পি চব মোৰ আহি গৈছে জাষ্ট ইয়াতে এণ্টাৰ কৰি দিব নাইন ডবল জিৰ' নাইন ডবল জিৰ' ডবল নাইন থ্ৰী জাষ্ট এণ্টাৰ কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে হ'ব ভেলেট ভেলেট হ'ত ক্লিক কৰি দিব ভেলটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পিছ আহি যাব জাষ্ট আপোনালোকে ইয়াতে চাব আপোনালোকৰ নেমখন ইয়াতে শ্ব' হৈ যাব তাৰপিছত ইয়াতে অলপ সময় ৱেইট কৰাৰ পিছত চাব ইয়াতে আপোনালোকৰ ফটোখনো শ্ব' হৈ যাব জাষ্ট আপোনালোকে স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব আপডেট ই কো এই চি ইনফৰ্মেশ্যন জাষ্ট আপোনালোকে আপডেট ই কো আই চি ইনফৰ্মেশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাব আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ আহি যাব এতিয়া আপোনালোকে চাব ইয়াতে ডাউনলোড ইউ এন কাৰ্ড জাষ্ট আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাব ডাউনলোড ইউ এন কাৰ্ড জাষ্ট আপোনালোকে ডাউনলোড ইউ এন কাৰ্ডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এইখন অলৰেডি কমপ্লিটলি আপডেট হৈ যাব জাষ্ট এতিয়া মই এতিয়া ডাউনলোড ক্লিক কৰিম অ'ট কৰিব প্ৰথমতে এইখন ইয়াতে অলপ সময় ল'ডিং ল'ব দিব যদি ল'ডিং নলয় তেনেকুৱা আপোনালোকৰ ফটোৰ প্ৰব্লেম হ'ব পাৰে চাব ইয়াতে মই ডাউনলোড ক্লিক কৰি দিম ডাউনলোড ক্লিক কৰাৰ লগে লগে এইখন ডাউনলোড কমপ্লিট হৈ যাব চ' ডিছ আপোনালোকে এনেকৈ সকলোখিনি কাম ষ্টেপ বাই ষ্টেপ কৰি ল'ব যদি আপোনাৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব কিয়নো আপোনাৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহোঁ থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'